আশা কৰো সকলোৰে ভালেই আৰু মোৰো ভাল। পৰীক্ষা দিয়া পৰীক্ষা হোৱা শেষ হোৱাৰ পৰা মানে ব্লগ শ্লগ দিয়া হোৱা নাই, একো ভিডিঅ' চিডিঅ' দিয়া নাই। তো আজি মানে ভিডিঅ' নহয়, এইটো এখন নতুন শ্বৰ্ট ফিল্ম মানে আমাৰ আজিৰ পৰা আৰম্ভ হ'ব। 20 তাৰিখৰ পৰা হোৱাৰ কথা আছিলে, সেইদিনাখন পৰা ধৰি লওক বৰষুণৰ কাৰণে ব্লগ শ্লগ মানে দিব পৰা নাই, ভিডিঅ' শ্বুটিং কৰিব পৰা নাই। আজি হৈছে প্ৰথম শ্বুটিঙৰ দিন আৰু আজি শ্বুটিং কৰিবলৈ কোন কোন আহিছে আপোনালোকক দেখাম বাৰু। ৰ'ব, মই গৈ আছোঁ এতিয়া, মানে আহিছে বাইদেউহঁতক লোকেশ্যন দিছোঁ, যিবিলাক মানুহ আহি আছে শ্বুটিঙৰ কাৰণে এতিয়া গৈ আছোঁ আনিবলৈ। তো আহি আছে বাইদেউহঁত, তো কি কি হয় মানে কেনেকুৱা শ্বুটিং হয় একদম পূৰা প্ৰথমৰ পৰা শেষলৈকে মানে দেখুৱাম আপোনালোকক, চাই দিওঁ। আৰু মোৰ লগত আছে কোন কোন চাওক, এই আহিছে ইয়াক মাতিছোঁ, ই দৃষ্টিৰঞ্জন হাজৰিকা হয়। ইয়াক মানে ভিডিঅ' অলপ বেকগ্ৰাউণ্ডৰ চাই দিবলৈ মাতিছোঁ, মানে বেকগ্ৰাউণ্ডৰ কাম কৰিব ই। আৰু ই আমাৰ ৰাজু দত্ত চিনি পায়, জেং পোৱালি, তো ইয়াকো মাতিছোঁ। তো ব'লক আজি ভিডিঅ'টো পুৰা ধামাকা হ'ব চাগে, ব'লক। আমাৰ আহি গ'ল এইজনী, যিজনী মানে প্ৰিয়ংকা বাইদেউ, প্ৰিয়ংকা বাইদেউ আহি গ'ল। এতিয়া প্ৰিয়ংকা বাইদেউক লৈ যাম শ্বুটিঙলৈ, ব'লক অলপ আগতে যাব লাগিব। অঁ যাব ব'লক, কোনে কোনে ব'লক। অঁ আৰু আমাৰ এইফালে মানুহবোৰ চাওকহে, মানে ইজনে ইজনক সহায় কৰি দিয়ে মৰম চেনেহবিলাক। আমাৰ শ্বুটিং মানে ইয়াতে হ'ব, আমাৰ বাইদেউ চাইদেউ আহিলে ওলাই এইজনী আমাৰ চুলিখিনি পৰে বুলি। তো লোকেশ্যন আজি ফাৰ্ষ্ট লোকেশ্যন ইয়াতে হ'ব, আমি এতিয়া মানে স্ক্ৰিপ স্ক্ৰিপ সেৱা চেৱা কৰিম। চাই দেখক তো আৰু আমাৰ এনেকৈ শ্বুটিং মানে আৰম্ভ হৈ গ'ল দেখিছে। তো এনেকৈয়ে আমাৰ মানে শ্বুটিঙৰ মাজতে অলপ জিৰণি, আৰু পিংকী বাইদেউক পুৰা মানুহে বেৰি ধৰিছে, বাইদেউৰ মানে ৰিলছবিলাক চাইছে। আৰু এনেকৈ ৰাতি আমি শ্বুটিং কৰিবৰ কাৰণে মানে ৰাতি বাইদেউৰ প্ৰব্লেম কাৰণে ৰাতি শ্বুট কেইটামানৰ কাৰণে আমি দিনতে এনেকৈ প্ৰস্তুত কৰিছোঁ। মানে চাওক এইটো মানে চাকি নাইতো, মমবাতিৰে দিছোঁ মানে জ্বলাবলৈ। হেপী বাৰ্থডে প্ৰিয়ংকা বা, এই আমাৰ প্ৰিয়ংকা বা ভগৱানে পুৰা কেক কটা আছে। প্ৰিয়ংকা বা আমাৰ চাকি মতিবাহ, কেনেকুৱা লাগিছে শ্বুটিং কৰা, কেনেকুৱা লাগিছে প্ৰিয়ংকা বা? ভাল হ'ব যেন লাগিছে নাই, মানে স্ক্ৰিপ্টখন চাই ভাল লাগিব। চলি আছে আমাৰ এইফালে, আমাৰ মানে কেমেৰামেনৰ মানে পুৰা পাৱাৰ নাইকিয়া হৈ গৈছে বোলে, ইয়াক কিয় হৈ গৈছে আমাৰ। ঠিক আছে, অকণ তাতে লোকেশ্যন চেঞ্জ কৰিবলগীয়া হৈছে আৰু মানুহবিলাক ল'ৰা ছোৱালীবিলাক চাগে আৰু আজিলৈ ইমানখিনিয়ে দেখালোঁ, ভাল পাব বুলি আশা ৰাখিলোঁ শ্বৰ্ট ফিল্মখন।